Hello everyone. আজি মই ইৰিগেশ্যন ইঞ্জিনিয়াৰিঙৰ কেইটামান গুৰুত্বপূৰ্ণ MCQ লৈ আহিছোঁ যিকিটা প্ৰায়ে এক্সামবোৰত আহি থকা দেখা যায়। প্ৰথম MCQটো হৈছে The irrigation is necessary in an area. ইয়াত কৈছে যে এটা এৰিয়াত ইৰিগেশ্যনটো কেতিয়া নেচেচাৰী হয়। ওকে, ইৰিগেশ্যন ইজ নেচেচাৰী ইন এন এৰিয়া, কেতিয়া ইৰিগেশ্যন দৰকাৰী হয় এটা এৰিয়াত। ওকে, তো অপশ্যন এটো দিয়া আছে where there is a scanty rainfall, then B দিয়া আছে where the rainfall is non-uniform, then C দিয়া আছে where commercial crops requires more water. এতিয়া আমি যদি গোটেইকেইটা অপশ্যন চাবলৈ যাওঁ তেতিয়া কৈছে যে প্ৰথমটোত ৰেইনফল কমকৈ হয়, ওকে, এ লিটল এমাউণ্ট অফ ৰেইনফল হয়। দেন ছেকেণ্ডটোত কৈছে যে নন ইউনিফৰ্ম, যিহেতু এখন খেতি কৰিবলৈ গ'লে ৰেইনফল এটা ইউনিফৰ্ম পেটাৰ্ণত লাগে, মানে পানী ইউনিফৰ্ম পেটাৰ্ণত লাগে। তো ৰেইনফল যদি নন ইউনিফৰ্ম হয় গতিকে আমি ৰেইনফলৰ ওপৰতো ডিপেণ্ডেণ্ট হ'ব নোৱাৰোঁ। ওকে, দেন ৱেৰ চি অপশ্যনটো আছে ৱেৰ কমাৰ্চিয়েল ক্ৰপছ ৰিকুৱাৰ্ছ মোৰ ৱাটাৰ, আৰু কিছুমান ক্ৰপছ আছে যিবিলাকত বেছিকৈ পানী লাগে। ঠিক আছে, তো তেনেকুৱা ধৰণৰ যদি গোটেই থাকে এৰিয়া এটাত তেতিয়াহ'লে কি হয়, ইৰিগেশ্যন নেচেচাৰী হৈ যায়। গতিকে গোটেইকেইটা অপশ্যনেই শুদ্ধ যেন লাগিছে, হয় নাই? চ' অপশ্যন ডিটো কাৰেক্ট হৈ যাব, অল অফ দি এবভ। ওকে, এই গোটেইকেইটা অপশ্যনেই যদি থাকে তেতিয়াহ'লে অল অফ দি এবভ এই কুৱেশ্যনটোৰ এনচাৰ হৈ যাব। ঠিক আছে, দেন কুৱেশ্যন নম্বৰ 2, দ্য ইৰিগেশ্যন ৱাটাৰ ইজ ছেড টু বি আনছেটিছফেক্টৰী ইফ ইট কণ্টেইনছ। এতিয়া ইৰিগেশ্যন ৱাটাৰ মই ক্লাছতো কৈছিলোঁ যে ইৰিগেশ্যন ৱাটাৰ যেতিয়া আমি ৱাটাৰ এটা চ'ৰ্চৰ পৰা কালেক্ট কৰি এগ্ৰিকালচাৰ ফিল্ডলৈকে লৈ যাওঁ তাৰ আগতে আমি পানীখিনি এটা কি কৰিব লাগে, টেষ্ট কণ্ডাক্ট কৰিব লাগে যাতে আমি ইৰিগেশ্যন ৱাটাৰখিনি চুইটেবল ফৰ এগ্ৰিকালচাৰ হয়নে নহয় আমি চেক কৰিব পাৰোঁ। অ'কে, তো ইয়াতে কৈছে যে ইৰিগেশ্যন ৱাটাৰ ইজ ছেড টু বি আনছেটিছফেক্টৰী। ইৰিগেশ্যন ৱাটাৰ তোমাৰ ইৰিগেশ্যন মানে এগ্ৰিকালচাৰ ফিল্ডৰ কাৰণে ছেটিছফেক্টৰী নহয়। তো কৈছে যদি তাতে থাকে ইফ ইট কণ্টেইনছ, অপশ্যন এটো দিয়া আছে কি কেমিকেল টক্সিক টু প্লেণ্টছ অৰ টু পাৰ্চনছ ইউজিং প্লেণ্টছ এজ এ ফুড। অ'কে, যদি কেমিকেল টক্সিক থাকে সেইটো কথা কৈছে ফাৰ্ষ্ট। দেন অপশ্যন বিটো কৈছে কেমিকেলছ হুইচ ৰিয়েক্ট উইথ ছইল টু প্ৰডিউচ আনছেটিছফেক্টৰী মইশ্চাৰ কেৰেক্টাৰিষ্টিক্স, যদি কেনেকুৱা ধৰণৰ কেমিকেল যিবিলাকে তোমাৰ কি কৰে ছইলৰ মইশ্চাৰটো কেৰেক্টাৰিষ্টিক্সটো অলপ ইফাল সিফাল কৰি দিয়ে, হয় নাই? দেন চি অপশ্যনটো কৈছে বেক্টেৰিয়া ইঞ্জুৰিয়াছ টু পাৰ্চন অৰ এনিমেলছ ইটিং প্লেণ্টছ ইৰিগেটেড উইথ ৱাটাৰ, যদি তেনেকুৱা ধৰণৰ কিছুমান বেক্টেৰিয়া যদি থাকে সেই পানীটোত। তো এই গোটেইকেইটা অপশ্যনেই কাৰেক্ট, হয়নে? চ' এইখিনি বস্তুৰ এইটো অপশ্যনো অল অফ দি এবভ হ'ব, ডি অপশ্যনটো কাৰেক্ট হৈ যাব। অ'কে, দেন চি 3 নম্বৰ কুৱেশ্যনটো ফৰ ইৰিগেশ্যন পাৰ্পাছ দ্য pH ভেলু অফ ৱাটাৰ শুড বি। তো এইটো বস্তু মনত ৰাখি ল'লেই হ'ল যে ইৰিগেশ্যন পাৰ্পাছৰ কাৰণে pH ভেলু বিটুইন 6 to 8.5 হ'ব লাগে ৱাটাৰৰ। অ'কে, ইৰিগেশ্যন পাৰ্পাছৰ কাৰণে ৱাটাৰৰ pH ভেলু 6ৰ পৰা 8.5ৰ ভিতৰত হ'ব লাগে। দেন কুৱেশ্যন নম্বৰ 4, when an oven-dried sample of soil is kept open in an atmosphere, it absorbs some amount of water. The water is known as. এই কথাখিনি মই ক্লাছত বৰ ধুনীয়াকৈ বুজাই দিছিলোঁ, তথাপিও মই এই নেক্সট শ্লাইডখনত এটা ডায়েগ্ৰাম লৈ আহিছোঁ। এই ডায়েগ্ৰামটো প্ৰথমতে বুজাই লওঁ, তাৰপিছত এই কুৱেশ্যনটোলৈকে ঘূৰি আহিম। অ'কে, এই ডায়েগ্ৰামটোৰ মিনিং মানে এই ডায়েগ্ৰামটো কি বুজাইছে মই ধুনীয়াকৈ কথাখিনি কৈ দিছোঁ। ঠিক আছে, চ' ইয়াতে এটা ছইল লৈ লোৱা হৈছে, এডোখৰ ছইল। এই ছইলত যেতিয়া মেক্সিমাম এমাউণ্ট অফ পানী থাকিব, অ'কে, ছইলৰ গোটেই ভইচবিলাক ৱাটাৰেৰে ফুল হৈ থাকিব, তো সেই অৱস্থাটোক কয় তোমাৰ কি চেচুৰেশ্যন। অ'কে, দেন এই ৱাটাৰখিনি, এই যিখিনি ৱাটাৰ ইয়াতে প্ৰেজেণ্ট আছে সেই ষ্টেজটোত যেতিয়া পানী একদম ফুল হৈ আছে, পানীৰ ভইচ ৱাটাৰ যিমান ছইলৰ যিমান ভইচ আছে এই গোটেই ভইচবোৰ ৱাটাৰেৰে ফুল হৈ আছে, তো সেই ষ্টেজটোক কয় চেচুৰেশ্যন। তাৰপিছত যদি আমি এই ছইলত থকা পানীখিনি যদি আমি ফ্ৰী ড্ৰেইনেজ হ'বলৈ দিওঁ, ওলাই যাবলৈ দিওঁ, একো
অপ'জ নকৰাকৈ যদি আমি একো বাধা নিদিয়াকৈ যদি পানীখিনি ওলাই যাবলৈ দিওঁ তেতিয়া যিমানখিনি পানী ৰৈ যাব অ'কে তো সেই যিটো ষ্টেজ হ'ব সেই ষ্টেজটোক কয় ফিল কেপাচিটি বুলি অ'কে তো ফিল কেপাচিটি এনেকুৱা এটা ষ্টেজ যিটো ষ্টেজত মেক্সিমাম যিখিনি পানী আছিলে সেই পানীখিনি ফ্ৰী ড্ৰেইনেজ হৈ ওলাই গুচি গ'ল অ'কে তো যিটো ষ্টেজত ৰ'ল গৈ সেই ষ্টেজটোকে কয় ফ্ৰী ড্ৰেইনেজ বুলি আৰু ফ্ৰী ড্ৰেইনেজত যিখিনি পানী থাকে যিটো এটমছফিয়াৰিক তোমাৰ মলিকুলাৰ এট্ৰেকশ্যন থাকে তো সেনেকুৱা ধৰণৰ এট্ৰেকশ্যন ফ'ৰ্চবিলাকৰ কাৰণে পানী তাতে প্ৰেজেণ্ট থাকে অ'কে তো এতিয়া কি হ'ল চেচুৰেশ্যন আৰু ফিল কেপাচিটিৰ মাজত যিখিনি পানী থাকে এই ষ্টেজত এইখিনি পানী এইখিনিকে কয় গ্ৰেভিটেশ্যনেল ৱাটাৰ বুলি অ'কে ঠিক আছে এতিয়া নেক্সট পইণ্টটো আহি গ'ল ফিল কেপাচিটি মই ক'লোঁ এতিয়া নেক্সট আহি গ'ল কেপিলাৰী ৱাটাৰ তো কি হয় এনেকুৱা এটা ষ্টেজ তলত আকৌ আছে সেইটো হ'ল পাৰ্মানেণ্ট উইল্টিং পইণ্ট অ'কে এইটো এটা এনেকুৱা পইণ্ট যিটো পইণ্টৰ তলত থকা পানীখিনি কি হয় যিটো পইণ্টৰ তলত থকা পানীখিনিয়ে প্লেণ্টে এবজৰ্ভ কৰিব নোৱাৰে অ'কে সেই পইণ্টটোক কি কয় পাৰ্মানেণ্ট উইল্টিং পইণ্ট অ'কে এতিয়া পাৰ্মানেণ্ট উইল্টিং পইণ্ট আৰু ফিল কেপাচিটিৰ মাজত যিখিনি পানী থাকিব অ'কে সেইখিনিক কয় তোমাৰ কেপিলাৰী ৱাটাৰ বুলি অ'কে এই কেপিলাৰী ৱাটাৰখিনিয়েই প্লেণ্টৰ গ্ৰ'থত ইউজফুল হয় অ'কে চ' এইখিনি পানীয়ে ইম্পৰ্টেণ্ট হয় আৰু এই পানীখিনি কিহৰ কাৰণে থাকে মলিকুলাৰ এট্ৰেকশ্যনৰ কাৰণে ছইলৰ পাৰ্টিকলছবিলাকৰ মলিকুলাৰ এট্ৰেকশ্যনৰ কাৰণে এই পানীখিনি তাতে ষ্ট'ৰ হৈ থাকে নেক্সট যদি আমি ছইলখিনি যদি অ'ভেন ড্ৰাই কৰোঁ 100% মানে অ'ভেনত যদি আমি ৰাখোঁ 24 আৱাৰ্ছ তাৰপিছত যিটো ছইলৰ কণ্ডিশ্যন হ'ব তাতে ৱাটাৰ পাৰ্টিকলছ নাথাকিব মইশ্চাৰ নাথাকিব তো সেই ষ্টেজটো এইটো অ'ভেন ড্ৰাই অ'কে এতিয়া কথাটো হৈছে যে আমি অ'ভেন ড্ৰাই কৰিলোঁ ফাৰ্ষ্ট ধৰি ল'লোঁ এতিয়া ফাৰ্ষ্ট মাটিখিনি আমি অ'ভেন ড্ৰাই কৰিলোঁ তাৰপিছত এইখিনি আমি অ'পেনলি এটমছফিয়াৰত এনেকৈ মাটিখিনি ৰাখিলোঁ তেতিয়া এটমছফিয়াৰত থকা ভেপাৰ পাৰ্টিকলছবিলাক যিবিলাক আছে মইশ্চাৰ পাৰ্টিকল যিবিলাক আছে সেইবিলাক মইশ্চাৰ পাৰ্টিকল ইয়াতে ছইলত আহি লগ লাগিব অ'কে তো তেতিয়া যিখিনি পানী ইয়াতে লগ লাগিব সেই পানীখিনি তোমাৰ সেই ষ্টেজটো সেই যিখিনি পানী তাতে লগ লাগিব যিখিনি মইশ্চাৰ কণ্টেণ্ট লগ লাগিব সেইখিনিক তোমাৰ ক'ব হাইগ্ৰস্কপিক ৱাটাৰ অ'কে এই ডায়েগ্ৰামটো নিশ্চয় বুজি পোৱাত ইজি হৈ গৈছে ঠিক আছে এতিয়া মই কুৱেশ্যনটোলৈকে ঘূৰি গৈছোঁ ইয়াতে কৈছে যে when an oven dried sample of soil is kept open in an atmosphere it absorbs some amount of water this water is known as so মই অলৰেডি ডায়েগ্ৰামটো থ্ৰু দি বুজাই দিলোঁ যে অ'ভেন ড্ৰাই কৰি থকা ছইলখিনি যদি আমি অ'পেনলি এটমছফিয়াৰত ৰাখোঁ তেতিয়া এটমছফেৰিক ৱাটাৰ ভেপাৰবোৰ আহি তাত কি হয় লগ লাগে অ'কে এবজৰ্ভ কৰে অ'কে চ' সেই যিখিনি পানী এবজৰ্ভ কৰিব সেই পানীখিনিক ক'ব কি অপশ্যন নম্বৰ চি হাইগ্ৰস্কপিক ৱাটাৰ অ'কে এইটো কথা মনত ৰাখিলে হ'ল হাইগ্ৰস্কপিক ৱাটাৰ প্লেণ্টৰ কাৰণে ইউজফুল নহয় অ'কে প্লেণ্টৰ ৰুটে এই ছইলত থকা হাইগ্ৰস্কপিক ৱাটাৰখিনি কালেক্ট কৰি কেনে প্লেণ্টে কি কৰিব নোৱাৰে গ্ৰ'থ মানে প্লেণ্টে কালেক্ট কৰিবই নোৱাৰে অ'কে চ' এই কুৱেশ্যনটোৰ এনচাৰ অপশ্যন চি হাইগ্ৰস্কপিক ৱাটাৰ অ'কে এই ডায়েগ্ৰামটো ধুনীয়াকৈ নিশ্চয় বুজি পোৱা গৈছে এতিয়া চ' প্লেণ্টৰ কাৰণে ইউজফুল এই ৱাটাৰটো হ'ল কি কেপিলাৰী ৱাটাৰ অ'কে গ্ৰেভিটেশ্যনেল ৱাটাৰো প্লেণ্টৰ কাৰণে ইউজফুল নহয় আৰু হাইগ্ৰস্কপিক ৱাটাৰো প্লেণ্টৰ কাৰণে ইউজফুল নহয় ইউজফুল হয় অকল কেপিলাৰী ৱাটাৰ অ'কে নেক্সট কুৱেশ্যন নম্বৰ 5লৈকে আহিছোঁ ইয়াত কৈছে a part of water which exists in a porous space of the soil by molecular attraction is known as already মই ডায়েগ্ৰামটো বুজাওঁতে বুজাই দিছোঁ porous spaceত molecular attractionৰ কাৰণে যিখিনি পানী থাকে সেইখিনি কি বুলি কয় capillary water okay আৰু capillary water ইউজফুল হয় প্লেণ্টৰ কাৰণে okay আৰু gravitational water কি হয় যিখিনি এক্সেছ
এমাউণ্ট অফ ৱাটাৰ যদি থাকে আৰু যিটো ফ্ৰী ড্ৰেনেজ যদি দিয়া হয় যদি পানীখিনি ফ্ৰীলি গুচি যাবলৈ দিয়া হয় তেতিয়া যিখিনি পানী মানে গুচি যাব সেইখিনিয়ে তোমাৰ গ্ৰেভিটেশ্যনেল ৱাটাৰ এইটো ডায়েগ্ৰামত ইয়াতে ধুনীয়াকৈ দিয়া আছে অ'কে আৰু হাইগ্ৰস্কপিক ৱাট বুজাই দিলোঁ ঠিক আছে চ' কুৱেশ্যন নম্বৰ 5ৰ অপশ্যন এটো কাৰেক্ট হ'ব এতিয়া কুৱেশ্যন নম্বৰ 6লৈ আহিছোঁ দ্য ইণ্টেনচিটি অফ ইৰিগেশ্যন মিনছ ইয়াতে কৈছে ইৰিগেশ্যন ইণ্টেনচিটি অফ ইৰিগেশ্যনে কি বুজায় অ'কে চ' আমি অপশ্যনবোৰ চাই যাওঁ পাৰ্চেণ্টেজ অফ কালচাৰেবল কমাণ্ড এৰিয়া টু বি ইৰিগেটেড এনুৱেলি চ' এইটো মনত ৰাখিলেই হ'ল এইটো অপশ্যন ইয়াতে কাৰেক্ট হয় পাৰ্চেণ্টেজ অফ কালচাৰেবল কমাণ্ডেড এৰিয়া to be irrigated annually okay then question number 7 core watering irrigation is defined as okay core watering কি হয় ইয়াতে খুদিছে তো ফার্স্ট অপশন তো আমি যেটা পঢ়ো তেতিয়া গম পাও the first watering the first watering which is given to a crop when the crop is a few centimeter high okay core watering কি হয় এতিয়া অপশন এ টোৰ মিনিংটো কি কৰিছে যেতিয়া ক্ৰপছবোৰ এটা ফিউ সেন্টিমিটাৰ হাই এটা হ'ব ফিউ সেন্টিমিটাৰ যেতিয়া হাইট হ'ব তেতিয়া যেটো ফাৰ্স্ট ওয়াটাৰিং কৰা হয় পানী দিয়া হয় হেতুকে কৈছে কোৰ ওয়াটাৰিং বুলি ওকে আমি যেতিয়া ক্লাছত পঢ়িছিলো তেতিয়া ধুনীয়াকৈ কোৰ ওয়াটাৰিং কি হয় গোটেইখিনি বস্তু মই ভালকে বুজাই দিছো আৰু যেতিয়া অপশন এটো পঢ়ো তে এইটো অপশনে কাৰেক্ট হয় তো অপশন এ টো কাৰেক্ট হয় কোৱেশ্চন নম্বৰ 7 ৰ কাৰণে ওকে ঠিক আছে এতিয়া কোৱেশ্চন নম্বৰ 8 লৈকে আহিছো কোৱেশ্চন নম্বৰ 8 ত কৈছে the ratio between the area of a crop irrigated and the quantity of water required during its entire period of growth is known as eto simply আমি যেতিয়া ডিউটি ডেল্টা বেস পিৰিয়ড পঢ়িছিলো তেতিয়া আমি পাইছিলো এই বস্তুটো ওকে সো এটো অপশন বি টু কাৰেক্ট হৈ যাব ডিউটি টু কি হয় the ratio between the area of crop irrigated and the quantity of water required during its entire period of growth okay সেইটো কি হয় ডিউটি হয় এতিয়া question number 9 to লৈকে আহিছো the total depth of water required by a crop during the entire period the crop is in the field is known as to total depth কিমান water লাগিব হা এই crop to তোমাৰ গুটেইখিনি যিমানখিনি সময় মানে ফিল্ডত থাকিব ওকে সেই depth of water to কি বুলি কয় ডেল্টা বুলি কয় ওকে ডিউটি ডেল্টা বেস পিৰিয়ড যেতিয়া আমি পঢ়ো এইখিনি বস্তু ধুনীয়াকৈ ক্লিয়াৰ হৈ যায় ওকে সো question number 9 টোৰ কাৰণে কাৰেক্ট অপশন হৈ যাব অপশন এ ডেল্টা এতিয়া 10 নম্বৰ কোৱেশ্চনটো লৈকে আহিছো the whole period of cultivation from the time when irrigation water is first supplied for preparation of the ground to its last watering before harvesting is called এটা কৈছে যে পানী আমি যেতিয়া একদম গ্ৰাউন্ড প্ৰিপাৰেচন কৰা টাইমত গ্ৰাউন্ডটো হাল বোৱাৰ টাইমতে যেটো আমি পানী দিম তাৰ পৰা একদম লাষ্ট যেটো হাৰভেস্টিং কৰাৰ আগত যেটো লাষ্ট পানী দিম সেই গুটেই পানী দিয়াৰ পিৰিয়ডটো কি বুলি কয় ওকে এইটো অপশন এ টো কাৰেক্ট হয় সেইটো হৈছে বেস পিৰিয়ড ওকে আমি পানী দিয়া টাইমটো ক্যালকুলেট কৰি আছো দেই ওকে ঠিক আছে পানী দিয়া টাইমটো যে পানী ফাৰ্স্ট আমি কেতিয়া দিছো খেতি পথাৰত যে হাল বাওতে আমি প্ৰথমতে বা যেতিয়া আমি ফাৰ্স্ট যেতিয়া প্ৰিপাৰেচন অফ দ্য গ্ৰাউন্ড কৰো বা গ্ৰাউন্ডখিনি প্ৰিপাৰেচন কৰো খেতি এগ্ৰিকালচাৰৰ কাৰণে সুইটেবল কৰো তেতিয়া আমি কিছু পৰিমাণে পানী দিও ঠিক আছে নেক্সট হাৰভেস্টিং কৰাত মানে খেতি ধান কাটা বা যেটো আমি ৰুম ক্ৰপছ হেতু কাটাৰ আগত যেটো লাষ্ট পানী দিম সেই গুটেই যেটো ডিউৰেচন এটা থাকিব সেই ডিউৰেচনটো ক'ব বেস পিৰিয়ড বুলি ওকে গতিকে ডিউটি ডেল্টা বেস পিৰিয়ড এই গুটেইটা এটা কুৱেশ্যনত আমি গুটেইখিনি অলপমান বুজি পালো ওকে নেক্সট এটা কুৱেশ্যন মানে এইটো ফৰ্মুলাটোৱে হয় ডাইৰেক্টলি দ্য ৰিলেশ্যন বিটুইন ডিউটি in hectares per cubic এটো ইউনিট হয় ডেল্টা এন্ড বেস পিৰিয়ড কি হয় এটো ফৰ্মুলাটো
জানাটো খুবেই বেছি দৰকাৰী সো এটো আমি পঢ়োতে গম পাও এটো অপশন এ টো কারেক্ট হয় ওকে অপশন এ টো কারেক্ট হয় ডেল্টা ইকুয়াল টু 8.64 বি বাই বি মানে বেস পিরিয়ড বাই কি হয় ডিউটি ওকে এটো মনত ৰাখিব লাগিব বহুত বেছি ইম্পৰ্টেন্ট হয় ওকে এটোৰ ওপৰত বেস কৰি নিউমাৰিকেল আহিব পাৰে এটোৰ ওপৰত বেস কৰি ডাইৰেক্টলি ফৰ্মুলা জেই লেভেলটো ডাইৰেক্টলি ফৰ্মুলাটো সুধি দিব পাৰে ওকে সো এটো বহুত বেছি ইম্পৰ্টেন্ট হয় আপোনালোকে মনত ৰাখিব ওকে নাও কোৱেশ্চন নম্বৰ 12 A sprinkler irrigation system is suitable when okay sprinkler irrigation system to ketia suitable hoy ei kotha to ei question to hudise okay to option number a to ami porhu tate ase the land gradient is steep and the soil is easily erodible okay ei option to ki koise landor gradient jitu ase hetu bahut steep hoy boli koise and soil easily erodable soil mane easily erosion hobo pare hoy jabo pare okay to option to ami monot rakho next option kita jeta porho tetia pao the soil is having low permeability then c option to the water table is low okay ei gote kita option jeta porho kintu amar jitu option a ase hetu correct hoy etu question er karone yat ki koise land gradient strip মানে gradient to বহুত বেছি strip হয় আৰু soil easily erodible গতিকে flood irrigation বা তেনেকুৱা ধৰণৰ irrigation যদি কৰো soil বেছিকৈ ক্ষয় যোৱাৰ চান্স থাকে আৰু বেছি steep হোৱাৰ কাৰণে আমি flood irrigation কৰিব নোৱাৰো কাৰণ পানী অলপ সময়ও তাতে নাথাকিব ন গোটে লৈ গুচি যাব গতিকে যদি আমি sprinkler irrigation কৰো তেতিয়া ধুনিয়াকৈ uniformly গোটেইবিলাক ক্ৰপছৰ ওপৰত ধুনিয়াকৈ পানীখিনি for a time period আমি দিব পাৰো গতিকে option a to question number 12 or karone correct hoy jabo okay now 13 number question to question a canal aligned nearly parallel to the contours of a country okay to contour lines or logot jodi ami parallel kori jodi canals were aligned koru tetia ke option b correct hoy contour canal okay canal or logot contours of the country contour logot jodi ami contour lines bilakor logot jodi ami parallel kori ami jodi canal bilak aligned koru to hetu henukwa dhornor canal ok ki koy contour canal boli okay so question number 13 or karone option b to correct hoy okay now question number 14 a canal aligned approximately parallel to the natural discharge of a country is called eta koise je natural drainage okay natural drainage mane ki hoy river ba tenukwa dhornor jibilak ase aro ha river streams ebur natural drainage bilakor jodi parallel ke jodi ami canal aligned koru approximately jodi parallel thake natural drainage or logot tenukwa dhornor canal bilakok ki koy okay so option jitu আছে এটো সাইড স্লোপ ক্যানেল হ'ব ওকে অপশন এ তো কারেক্ট হ'ব সাইড স্লোপ ক্যানেল ওকে মই যেটা ক্যানেল এলাইনমেন্টৰ ক্লাস কৰিছিলো তেতিয়া এইগিটা ধুনিয়াকৈ এটা এটাকৈ ধুনিয়াকৈ মই বুজাই দিছিলো সো ইম্পৰ্টেন্ট হয় এইগিটা কোৱেশ্চন আহিব পাৰে সো এই কাৰণে মই ইয়াতে লৈ আহিছো ওকে সো 14 number question to karne option a side slope canal correct hobo now 15 number question to ase the alignment of a canal yate tumar to option a to ki dise should be such so as to ensure minimum numbers of cross drainage works minimum number hobo karne mane jiman kom hobo himane economic hobo no karon cross drainage works ami jeta banao eta bahut beshi kharas hoy হয়নে সো মিনিমাম নাম্বাৰস অফ ক্ৰছ ড্ৰেনেজ ওয়ার্কস থাকিব আমাৰ থাকাটো ইম্পৰ্টেন্ট হয় কাৰণ নহলে ইকোনমিক্যালি এটো বহুত বেছি খৰচ হৈ যাব সো আমি যেটা ক্যানেল এলাইনড কৰো তেতিয়া আমাৰ এই বস্তুটো যেটা মিনিমাম নাম্বাৰস অফ ক্ৰছ ড্ৰেনেজ ওয়ার্কস হয় হেতু আমি এটা ফোকাসত ৰাখি কেনে আমি কামটো আগবঢ়াব লাগে ওকে দেন বি অপশনটোত কি দিছে
অন এ ৱাটাৰ ছেটত মানে বেছিকৈ তুমি ৱাটাৰ ছেট লাইন বোলে যিবিলাক তোমাৰ ৰিচ লাইন বা ৱাটাৰ ছেট লাইন যিটো হয় মানে তো তাতে বিশেষকৈ তোমাৰ বেছিকৈ মষ্ট ইকনমিক হয় এইটো কিহৰ কাৰণে মই ক্লাছত কৈছিলোঁ যে যেতিয়া আমি ৰিচ লাইনত যেতিয়া আমি কেনেলবিলাক যদি এলাইনড কৰোঁ তেতিয়াহ'লে কি হয় আমি দেখা পাওঁ যে ৰিচ লাইনবিলাক বা ৱাটাৰ ছেট লাইনত কি হয় নেচাৰেল ড্ৰেইনেজ বহুত কমকৈ থাকে নেচাৰেল ড্ৰেইনেজ বহুত কমকৈ থাকে তো তাৰ সেই পিনেৰে যদি আমি কেনেলবিলাক লৈ যাওঁ তেতিয়াহ'লে আমি কি হয় আমাৰ ক্ৰছ ড্ৰেইনেজ ৱৰ্কছ হোৱাৰ চান্সেই নাই হয় নাই কাৰণ তাতে নেচাৰেল ড্ৰেইনেজ সেই স্থানত নাথাকেই ৰিচ লাইন বা ৱাটাৰ ছেট লাইনত অ'কে চ' অপশ্যন বিটো কাৰেক্ট হোৱা যেন লাগিছে অপশ্যন চিটো কি হ'ব শুড এভইড ভেলুৱেবল প্ৰপাৰ্টিজ য়েছ এইটোতো আৰু ইম্পৰ্টেণ্ট হয় যদি প্ৰপাৰ্টিজ কিছুমান ভেলুৱেবল আছে ইম্পৰ্টেণ্ট প্ৰপাৰ্টিজ আছে তেতিয়াহ'লে এইটো এভইড কৰিব লাগে কাৰণ ইকনমিৰ কথাটো আহি পৰে তাতে কুৱেশ্যন মাৰ্ক অ'কে চ' এতিয়া কুৱেশ্যন নম্বৰ 15 যিটো আছে দ্য এলাইনমেণ্ট অফ কেনেল এই গোটেইকেইটা অপশ্যনে কাৰেক্ট যেন লাগিছে নহয়নে চ' অপশ্যন ডিটো কাৰেক্ট হৈ যাব অল অফ দ্য এবভ অ'কে কুৱেশ্যন নম্বৰ 15 অপশ্যন ডি ইজ কাৰেক্ট এতিয়া কুৱেশ্যন নম্বৰ 16 এ লেণ্ড ইজ ছেড টু বি ৱাটাৰ লকড য়েছ ৱাটাৰ লকড কেতিয়া লেণ্ড এডোখৰক ৱাটাৰ লকড বুলি কেতিয়া কয় অ'কে চ' অপশ্যন এটো দিয়া আছে দ্য এয়াৰ চাৰ্কুলেশ্যন ইজ ষ্টপড ইন দ্য ৰুট জোন ডিউ টু দ্য ৰাইজ ইন ৱাটাৰ টেবল অ'কে মানে আমাৰ প্লেণ্ট এজোপা আছে এইটো চইল হয় তো ইয়াতে যদি ইমানলৈকে যদি পানী এনেকুৱা জমা হৈ যায় আৰু বা যিকোনো ধৰণত আৰু যদি পানী ধলত চইলত বহুত বেছি আছে কিন্তু তোমাৰ চইলৰ ৱাটাৰ টেবুলটো বাঢ়ি আহিছে হয়নে চ' তেনেকুৱা হ'লে কি হয় তেতিয়া তোমাৰ যিটো প্লেণ্টৰ ৰুট জোন আছে এই ৰুট জোনলৈকে এয়াৰ চাৰ্কুলেশ্যনটো বন্ধ হৈ যায় হয়নে ডিৰেক্টলি এয়াৰ প্লেণ্টৰ ৰুটে ডিৰেক্টলি ল'ব নোৱাৰে অ'কে চ' অপশ্যন এটো কৈছে দ্য এয়াৰ চাৰ্কুলেশ্যন ইজ ষ্টপ ইন দ্য ৰুট জোন ডিউ টু দ্য ৰাইজ ইন ৱাটাৰ টেবুল অ'কে চ' সেইটো এটা ৱাটাৰ লকডৰ আমাৰ শুদ্ধ হোৱা যেন লাগিছে অ'কে ইট ইজ ছাবমাৰ্জড ইন ফ্লাড এইটো অপশ্যনটো ডিৰেক্টলি শুদ্ধ নহয় অ'কে দেন অপশ্যন চিটো কি দিছে দ্য চইল প'ৰ্ছ উইদিন দ্য ডেপ্থ অফ 40 চেণ্টিমিটাৰ আৰ চেচুৰেটেড এণ্ড অল অফ দি এবভ চ' এই গোটেইকেইটা যেতিয়া পঢ়োঁ তেতিয়া আমাৰ যিটো ফাৰ্ষ্ট অপশ্যনটো আছে আমি যেতিয়া ৱাটাৰ লগত ডেফিনেশ্যনটো যেতিয়া পঢ়িবলৈ যাওঁ তেতিয়াই এইটো পাওঁ যে এয়াৰ চাৰ্কুলেশ্যন ইজ ষ্টপড ইন দ্য ৰুট জোন ডিউ টু দ্য ৰাইজ ইন ৱাটাৰ টেবল অ'কে চ' এইটো অপশ্যনে কাৰেক্ট হৈ যাব 16 নম্বৰ কুৱেশ্যনটোৰ কাৰণে অ'কে এতিয়া 17 নম্বৰ কুৱেশ্যন লাইনিং অফ কেনেল ইজ নেচেচাৰী অ'কে এইটো লাইনিং অফ কেনেল কিহৰ কাৰণে ইম্পৰ্টেণ্ট হয় সেইটো ইয়াতে কুৱেশ্যনটোত কৈছে তো আমি অপশ্যনবিলাক পঢ়ি যাওঁ টু মিনিমাইজ দ্য চিপেজ লছেজ ইন দ্য কেনেল য়েছ লাইনিং অফ কেনেল কি হয় সেইটো বস্তু যদি বুজিব লগা হয় তেতিয়াহ'লে এইটো এটা কেনেল আমি ধৰি ল'লোঁ ক্ৰছ ছেকশ্যন বুলি চ' ইয়াতে প্ৰথমতে বেড মেটেৰিয়েলছে আছিলে মানে চইল এনেকুৱা ধৰণকৈ আছিলে তো ইয়াতে চইল হোৱাৰ কাৰণে কি হোৱাৰ চান্স থাকে আমি যদি এনেকৈ এইটো লেভেলত যদি আমি এনেকৈ পানী পাৰ কৰাই দিওঁ এইটো ৱাটাৰ লেভেল ফুল ছাপ্লাই লেভেল কেনেলৰ বুলি ধৰি লওঁ তেতিয়া ইয়াতে কি হ'ব এই পিনেৰে পানীৰ চিপেজ হ'ব পাৰে পানী এই পিনেৰে যাব পাৰে হয়নে তো আল্টিমেটলি কি হয় পানী ইপিনেদি যদি যায় চিপেজ যদি হয় তেতিয়া আল্টিমেটলি কি হ'ব পাৰে ৱাটাৰ লছ হ'ব পাৰে হয়নে তো আমি যদি কেনেল লাইনিং অফ কেনেল যদি কৰোঁ তেতিয়াহ'লে আমি কি কৰোঁ এই যিটো কেনেল আছে এই কেনেলটোক আমি এটা ইম্পাৰভিয়াছ লেয়াৰেদি আমি এনেকৈ কভাৰ কৰি দিওঁ হয়নে ইম্পাৰভিয়াছ লেয়াৰ কি হ'ব পাৰে কনক্ৰিট হ'ব পাৰে হয়নে চ' তেনেকুৱা ধৰণৰ লেয়াৰেদি আমি ইম্পাৰভিয়াছ লেয়াৰেদি আমি কভাৰ কৰি দিওঁ কেনেলৰ ছাইড আৰু বেড অ'কে ঠিক আছে তো তেনেকুৱা ধৰণে যদি আমি কৰোঁ তেতিয়াহ'লে কি হয় চিপেজ লছেজ যিটো আছিলে পানী যিটো এনেকৈ চিপেজ হৈ কেনে যিটো ৱাটাৰ লছেজ হৈছিলে সেই লছেজটো আমাৰ মিনিমাম হৈ যাব মানে কমি যাব অ'কে তো এইটো অপশ্যনো কাৰেক্ট হয়নে টু প্ৰিভেণ্ট ইৰ'জন অফ দ্য বেড এণ্ড ছাইড ডিউ টু হাই ভেলচিটিজ এতিয়া আমি যেতিয়া এই কেনেল লাইনিং কৰিলোঁ তেতিয়া কি হৈছে তোমাৰ এই ছাইডত যেতিয়া পানীৰ যেতিয়া হাই ভেলচিটি হয় তেতিয়া ইৰ'জন হোৱাৰ চান্স আছিলে পানী ইয়াতে বেড মেটেৰিয়েলছটো ক্ষয় যোৱাৰ চান্স আছিলে হয়নে কিন্তু আমি যেতিয়া ইম্পাৰভিয়াছ লেয়াৰ এটাৰে যেতিয়া আমি কভাৰ কৰি দিলোঁ বেডক তেতিয়া ইৰ'জন হোৱাৰ চান্সটো কমি গ'ল অ'কে চ' এইটো অপশ্যনো কাৰেক্ট টু ইনক্ৰিজ দ্য ডিছচাৰ্জ ইন দ্য কেনেল ছেকশ্যন বাই ইনক্ৰিজিং দ্য ভেলচিটি
ওকে যেতিয়া আমি কেনেল লাইনিং কৰোঁ তেতিয়া আমাৰ ইয়াতে তোমাৰ ইনভাৰপিয়াছ লেয়াৰ এটাৰে কভাৰ কৰি দিওঁ হয় নাই ইনভাৰপিয়াছ লেয়াৰ এটা যেতিয়া কভাৰ কৰি দিওঁ বা কনক্ৰিটেই হওক বা যেনেকুৱা ধৰণে হওক তো তেতিয়া কি হয় এই যিটো তোমাৰ ছাৰ্ফেচ আছে এই ছাৰ্ফেচটো কি হৈ যায় স্মুথ হৈ যায় হয়নে স্মুথ হৈ যায় স্মুথ হোৱাৰ সত্ত্বে কি হ'ল স্মুথ হোৱাৰ কাৰণে কি হয় যিটো তোমাৰ ৰেজিষ্টেঞ্চ আছিলে পানী যেতিয়া ফ্ল' কৰে পানী ফ্ল' কৰাৰ যিটো ৰেজিষ্টেঞ্চ আছিলে সেই ৰেজিষ্টেঞ্চটো কমি যাব হয়নে ৰেজিষ্টেঞ্চ যেতিয়া কমি যাব আমি ভেল'চিটি তোমাৰ ডিচাৰ্জটো আমি বেছিকৈ পাব পাৰোঁ অ'কে চ' সেইটো এটা ফাইদা তোমাৰ লাইনিং অফ কেনেলৰ হয় okay so option C to কি দি আছে to increase the discharge in a canal section by increasing the velocity okay তোমাৰ ৰেজিষ্টেঞ্চ কমি যাব ৰেজিষ্টেঞ্চ কমি গ'লে আমি ভেল'চিটি বঢ়াব পাৰোঁ পানীৰ হয় নাই তো এজ এ ৰিজাল্ট আমি কি ক'ব পাৰোঁ ডিচাৰ্জ বেছিকৈ পাব পাৰোঁ ঠিক আছে আমাৰ লছেছ কমি যাব ৰেজিষ্টেঞ্চ ছাৰ্ফেচত কমি যাব তো ভেল'চিটি বেছি হ'ব এণ্ড ডিচাৰ্জ বেছি হ'ব আমাৰ মানে কি হ'ব কেনেল লাইনিঙৰ এইবোৰ বেনিফিটছ হয় নেচেচিটি আমাৰ সেইকাৰণে বেছি ইম্পৰ্টেণ্ট হৈ যায় কেনেল লাইনিংটো গতিকে গোটেইকেইটা অপশ্যনেই কাৰেক্ট গতিকে অপশ্যন ডিটো কাৰেক্ট হৈ যাব অল অফ দি এবভ লাইনিং অফ কেনেল অ'কে দেন 18 কুৱেশ্যনটো আছে দ্য লেভেল অফ কেনেল ডাইভাৰজন হেডৱৰ্ক ডিপেণ্ডছ আপন এতিয়া 18 নম্বৰ কুৱেশ্যনটো কি আছে কৈছে যে কেনেল ডাইভাৰজন হেডৱৰ্কছৰ লেভেলটো কিহৰ ওপৰত ডিপেণ্ড কৰে অ'কে level of canal diversion headworks depend upon okay canal diversion headworker level কিহৰ ওপৰত ডিপেণ্ড কৰে so ইয়াতে অপশ্যন A টো দিছে discharge perimeter then B pond level then C full supply level of the canal এই গোটেইকেইটাৰ ওপৰতে canal diversion headwork ডিপেণ্ড কৰে okay so all of the above টো correct হ'ব okay so question number 18 or option D to correct the 19 question to ase which of the following has the maximum water application efficiency okay etia option bilak ase surface irrigation lift irrigation sprinkler irrigation and subsurface irrigation to etia যেতিয়া আমি সাবসাৰফেস ইৰিগেশ্যনৰ বিষয়ে পঢ়িছিলোঁ তেতিয়া কি আছিলে তোমাৰ সয়েলৰ সাৰফেসৰ তলে তলে পাইপলাইন গৈ কেনে ডাইৰেক্টলি ৰুট জোনত পানীটো দিয়া বুলি কৈছিলে হয় নাই সো আমি যদি এইটো পেথড ইউজ কৰোঁ তেতিয়া আমাৰ ফাইদা কি হয় তোমাৰ ইভাপোৰেশ্যন লছেছ গোটেই কমি গ'ল ওকে পাইপত যদি কোনো ধৰণৰ লিকেজ নাই গতিকে তাৰে লছেছবিলাকো কমি গ'ল হয় নাই তো গোটেই ৱাটাৰ এপ্লিকেশ্যন এফিচিয়েঞ্চি যিটো হয় গোটেইবিলাকৰ ক্ষেত্ৰত আমি সাৰফেস ইৰিগেশ্যনত কি হ'ব পাৰে ইভাপোৰেশ্যন লছ হ'ব পাৰে স্প্ৰিংলাৰ ইৰিগেশ্যনতো ইভাপোৰেশ্যন লছেছটো বহুত বেছিকৈ দেখা যায় হয়নে গতিকে তোমাৰ সাবসাৰফেস ইৰিগেশ্যন যিটো হয় এইটো তোমাৰ ডাইৰেক্টলি মাটিৰ তলে তলে পাইপলাইন গৈ ডাইৰেক্টলি ৰুট জোনত পানী দিয়ে হয়নে গতিকে ইভাপোৰেশ্যন লছেছ পাইপ লছ গোটেইখিনি বস্তু কমি গ'ল তো এজ এ ৰিজাল্ট আমাৰ ৱাটাৰ এপ্লিকেশ্যন এফিচিয়েঞ্চিটো মেক্সিমাম পোৱা যাব হয় না সো কুৱেশ্যন নম্বৰ 19 ৰ কাৰণে অপশ্যন ডি টো কাৰেক্ট হ'ব সাবসাৰফেস ইৰিগেশ্যন য'ত আমি মেক্সিমাম এপ্লিকেশ্যন মেক্সিমাম ৱাটাৰ এপ্লিকেশ্যন এফিচিয়েঞ্চি আমি দেখা পাওঁ অ'কে এতিয়া কুৱেশ্যন নম্বৰ 20 লৈকে আহিছোঁ এইটো এটা নিউমাৰিকেল হয় ইয়াতে কুৱেশ্যনটো দিয়া আছে এন এগ্ৰিকালচাৰ লেণ্ড অফ 437 হেক্টৰ ইজ টু ইৰিগেট ফৰ আ পাৰ্টিকুলাৰ ক্ৰপছ ওকে তো এৰিয়াটো কিমান দিয়া আছে 437 হেক্টৰ ওকে বাৰু সেইটো ইম্পৰ্টেণ্ট নহয় তেতিয়া নেক্সট আহি গ'ল কি কুৱেশ্যনটোত কৈছে দ্য বেছ পিৰিয়ড অফ দ্য ক্ৰপছ ইজ 90 ডেজ য়েছ এই বস্তুটো লগে লগে আমি লিখি ল'ব লাগিব বেছ পিৰিয়ডটো ওকে তো গিভেন ডাটা ইয়াতে তোমাৰ বেছ পিৰিয়ড 90 ডেজ বুলি লিখি ল'লোঁ ওকে নেক্সট দিয়া আছে দ্য টোটেল ডেপ্থ অফ ৱাটাৰ ৰিকুৱাৰ্ড বাই দ্য ক্ৰপছ ইজ 105 চেণ্টিমিটাৰ ওকে টোটেল ক্ৰপছ মানে গ্ৰ' হ'বৰ কাৰণে ডেপ্থ অফ ৱাটাৰ কিমান লাগে 105 চেণ্টিমিটাৰ কিন্তু কি কৈছে ইফ দ্য ৰেইনফল অফ 15 চেণ্টিমিটাৰ অকাৰ্ছ ডিউৰিং দ্য বেছ পিৰিয়ড কিন্তু এই বেছ পিৰিয়ডৰ টাইমতে তোমাৰ 15 চেণ্টিমিটাৰ কি হ'ল তোমাৰ ৰেইনফল হ'ল ওকে গতিকে আমি যেতিয়া ডেল্টাটো উলিয়াম
ডেল্টা টোটেল কিমান লাগে আমাৰ 105 অ'কে 105 চেণ্টিমিটাৰ আমাৰ ৱাটাৰ লাগে কিন্তু তোমাৰ কিমান হ'ল ৰেইনফল 15 চেণ্টিমিটাৰ দি দিলে হয়নে চ' তোমাৰ এজ এ হ'ল এতিয়া এইটো যদি মাইনাছ কৰোঁ তেতিয়া আমি পাওঁ 90 চেণ্টিমিটাৰ ৱাটাৰ ইৰিগেশ্যনত তোমাৰ দৰকাৰ হ'ব অ'কে চ' এইটো মিটাৰলৈ কনভাৰ্ট কৰি দিওঁ 0.9 মিটাৰ অ'কে এতিয়া বি দিয়া আছে বি গিভেন আছে তো ডেল্টাও গিভেন আছে তো আমি এতিয়া কি কৰিব লাগে ডিউটি উলিয়াব লাগে ডিউটি অফ ইৰিগেশ্যন অ'কে গতিকে ডিউটি অফ ইৰিগেশ্যন কেনেকৈ উলিয়াম ফৰ্মুলাটো আমি জানো ডি ইকুৱেল টু 8.64 ইনটু কি হয় ইনটু বেছ পিৰিয়ড বাই ডেল্টা অ'কে দেন 8.64 ইনটু 90 বাই ডেল্টা 0.9 গতিকে ৰিজাল্টটো হ'ব 864 হেক্টৰ পাৰ কিউমেক অ'কে চ' ইয়াতে অপশ্যন য়েছ ডি নম্বৰ অপশ্যনটো দিয়া আছে 864 হেক্টৰ পাৰ কিউমেক অ'কে চ' এইটো তোমাৰ কাৰেক্ট এনচাৰ হৈ যাব অ'কে